Hello viewers, কি খবৰ আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আজি মই বহুত বেছি সুখী আৰু বহুত বেছি ফুৰ্তিত আছো আৰু ফুৰ্তিত থকা কাৰণ এটা আছে কাৰণটো আপোনালোকক নিশ্চয় কম আপোনালোকক কবৰ কাৰণে মই কেমেৰাটো হাতত তুলি লৈছো আৰু এতিয়া বাজিছে 2টা 8টা বাজিছে নেকি দুপৰীয়া ভাত খাই মেলি হ'ব লৈছিলো অলপ হুঁ জিয়াও বুলি এতিয়া মানে ঘপককৈ মনত পৰি গ'ল মোৰ দেখোন বহুত ডাঙৰ ভাল খবৰ এটা আছিল খবৰটো মানে আপোনালোককতো দিব লাগিব নে কি কয় আপোনালোকক নিদিলেতো নহ'ব মানে ইমানে ফূৰ্তি লাগিছে ইমানে ফূৰ্তি লাগিছে একদম মানে ফূৰ্তিত মানে ক'বই পৰা নাই আৰু কওঁ নেকি কি ঠিক আছে মই ফূৰ্তি হোৱা বা মোৰ মনটো ভাল লাগি থকা খবৰটো আপোনালোকক কওঁ আপোনালোকৰ কাৰণে খবৰটো ডাঙৰ নহ'বও পাৰে আপোনালোকে ভাবিব পাৰে কি ইমান সৰু কথা এটা ভিডিঅ' বনাই পেলাই আমাক জনাইছে তেনেকৈও আপোনালোকে ভাবিব পাৰে কিন্তু মোৰ কাৰণে মানে এইটো বহুতেই ডাঙৰ খবৰটো হৈছে বাৰু খবৰটো হৈছে মই সৰুকৈ এটা ইউটিউব চেনেল খুলিছিলোঁ আৰু সেই ইউটিউব চেনেলটোৱে আজি মোৰ 1.04K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ মই সক্ষম হৈছোঁ আপোনালোকৰ আশীৰ্বাদত সেইকাৰণে আজি মই বহুত বেছি সুখী ফূৰ্তিত আছোঁ আপোনালোকে ইমান মৰম নিদিয়া হ'লে হয়তো মই ইমানখিনি ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিব নোৱাৰিলোঁ হ'লে 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰাটো ইউটিউবৰ কাৰণে বহুতেই কঠিন মানে জলদি ছাবস্ক্ৰাইবাৰ নহয় ইমান টাইম লাগে আৰু মানে ফেচবুকৰ দৰে নহয় মানে ফেচবুকত পেজ এখন খুলিলে বেছি টাইম নালাগে পটককৈ 1K 2K তেনেকৈ হৈ যায় কিন্তু ইউটিউবত তেনেকৈ নহয় বহুতেই টাইম লাগে সেইকাৰণে আজি 1.04K হৈছে বহুত ভাল লাগিছে এনেকৈ আগলৈ আপোনালোকে মোক ছাপোৰ্ট কৰিব আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু আপোনালোকক বহুত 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 বেছি ধন্যবাদ আৰু কি ক'ম সেইটোৱে আগলৈ আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব মই ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ চেষ্টা কৰিম আৰু ইউটিউব খোলাৰ পিছত আজি 2 নম্বৰবাৰ মোৰ ফূৰ্তি মানে মনটো ভাল লাগিছে 1 নম্বৰ হৈছিল যেতিয়া মই ইউটিউবটো খুলিছিলোঁ যেতিয়া মই ভিডিঅ' আপলোড কৰিছিলোঁ আপলোড কৰাৰ পিছত যেতিয়া অলপ ভিউজ আহিছিল 200-300 ভিউজ আহিছিল তেতিয়া ফ্ৰী এড এটা আহিছিল ভিডিঅ'ত যেতিয়া এডটো আহিছে মই চাইছোঁ চোৱাৰ আগতে মানে এডভাৰটাইজ এটা আহিছে ৱাও মোৰ ভিডিঅ'ত এখন এডভাৰটাইজ আহিছে একদম ফূৰ্তি মানে ক'ব পৰা নাই ঘূৰি গৈছোঁগৈ মই চবকে দেখাইছোঁ মাক কৈছোঁ কি মা চোৱাচোন মোৰ ভিডিঅ'ত এড আহিছে ইমান ফূৰ্তি লাগিছে আকৌ বাহঁতক ফোন কৰিছোঁ বা মই যে এনেকৈ এনেকৈ ইউটিউব এটা খুলিছিলোঁ তো মানে মোৰ এড আহিছে নহয় ইমানে ফূৰ্তি মুঠতে তাৰপৰা ভাইটিয়ে কৈছে এইবিলাক ফ্ৰী এড হয় এইবিলাক একো কাম নাই কৈছে মইতো কাম নাথাকিলেও নাই একো নাই কিন্তু মোৰ কাৰণে এইটোৱে বহুত ডাঙৰ কথা মোৰ ভিডিঅ'ত যে ফ্ৰীকৈ হ'লেও এটা এড আহিছে এডটো দেখিব পাইছোঁ তাৰপিছত এনেকৈ এনেকৈ ভিডিঅ' দি গ'লোঁ তাৰপিছত 2-3টামানৰ ভিডিঅ'ত এড আহিল আৰু বেছি ভাল লাগিলে সেইটো প্ৰথমটো মোৰ ফূৰ্তি তাৰপিছত দ্বিতীয়টো ফূৰ্তি হৈছে এইটো যেতিয়া মই 1K ছাবস্ক্ৰাইবাৰ মোৰ কমপ্লিট হ'ল মই কমপ্লিট কৰিব পাৰিলোঁ সেইটো হৈছে মোৰ 2 নম্বৰবাৰ ইউটিউব চেনেল খোলাৰ মোৰ আনন্দ সেইটোৱে আৰু বৰ বিশেষ দীঘলীয়া নকৰোঁ মোৰ ভিডিঅ'টোৰ উদ্দেশ্যই আছিল মোৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ খবৰটো আপোনালোকক জনোৱাৰ এতিয়া মই আপোনালোকক জনাই দিলোঁ বহুত কি ক'ম আৰু বহুতে ফূৰ্তি লাগিছে ভাইটিহঁতে কৈছে 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱা পাৰ্টি লাগিব দেই পাৰ্টি পাৰ্টি মই কৈছোঁ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছেহে যেতিয়া 10K হ'ব তেতিয়া মই পাৰ্টি দিম আৰু আপোনালোকে মোক 10K হ'বৰ কাৰণে আপোনালোকে ছাপৰ্ট কৰিবনে নিশ্চয় কৰিব আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ অল অফ ইউ